যিসকল মহিলাই গছ পুলি ৰুবাল কৰি ভিডিঅ' লৈ কালি অৰ্থাৎ সোতৰ ছেপ্তেম্বৰ তাৰিখে যিহেতু অমিত বৃক্ষ আন্দোলনৰ জৰিয়তে গোটেই অসমতে গছ পুলি ৰোপন কৰা হৈছিলে বহুতে চেলফি আপলোড কৰিব নোৱাৰিলে চাৰ্ভাৰ ডাউন আছিলে বহুতো কিবা কিবি সমস্যাৰ কাৰণে ত' আজি কি হৈছে আজি পুনৰ তেওঁলোকে বিছ তাৰিখলৈকে তেওঁলোকৰ বাবে সুখবৰ যিসকলে চেল্ফি আপলোড দিব নোৱাৰিলে বিছ তাৰিখলৈকে তেওঁলোকে চেল্ফী আপলোড দি থাকিব পাৰিব আৰু তেওঁলোকে অক্টোবৰ মাহত অক্টোবৰ মাহত তেওঁলোকে দহ হাজাৰ পৰ্যন্ত টকা পাবলৈ সক্ষম হ'ব তো যিসকলে চেল্ফী আপলোড কৰিব নোৱাৰিলে তেওঁলোকৰ বাবে সুখবৰ তেওঁলোকে কেনেকুৱা ধৰণে আপলোড কৰিব কোনো ধৰণৰ ছাৰ্ভাৰ ডাউন নহয় অতি সহজ পদ্ধতি ডেছক্ৰিপশ্যনত মই যিটো ডেছক্ৰিপশ্যনত দুটা লিংক দি দিছোঁ বা কমেণ্টতো মই প্ৰিন কৰি দিম দুটা লিংক ত' সেই লিংকত প্ৰথমতে ক্লিক কৰিব এইটো অমৃত বৃক্ষ ৱেবছাইট দেখিছে ওৱান জিৰ' থ্ৰী ওৱান ফাইভ এইট টু জিৰ' ফাইভ ওৱান ছিক্স থ্ৰী এনেকুৱা ধৰণে দেখুৱাব এইটো অমৃত বৃক্ষ আন্দোলনৰ তলতে তো এনেকুৱা ধৰণৰ ৱেবছাইটটোত কৰিলে আপোনালোকে সহজে চেলফি আপলোড দিব পাৰিব আৰু বহুতো সমস্যা আছিলে যে প্লেন আইডি পোৱা নাই কিবা সমস্যা সেই সকলোবিলাক সমস্যাৰ সমাধান এই ভিডিঅ'টিত আমি আলোচনা কৰিম তো ভিডিঅ'টো একেবাৰে শেষলৈকে চাবলৈ নাপাহৰিব ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰিব প্লেন আইডি যিসকলে পোৱা নাই তেওঁলোকৰ বিষয়েও এই ভিডিঅ'টিত আলোচনা কৰিম তাৰপিছত থ্ৰী ডটত ক্লিক কৰিব থি ডটত ক্লিক কৰাৰ পিছত অ'পেন ইন ক্ৰম অপশ্যনত ক্লিক কৰিব আপোনালোকে অ'পেন ইন ক্ৰম অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণে ৱেবছাইটটো খোল খাব দেখিবলৈ পাইছে অমিত বৃক্ষ আন্দোলন ওপৰত যিটো অমিত বৃক্ষ আন্দোলনৰ যিটো ৱেবছাইট আহি থাকে সেইটো অহা নাই এইটো এটা বেলেগ লিংক বেলেগ লিংকৰ জৰিয়তে কৈছোঁ তাৰপিছত থি ডটত ক্লিক কৰিব থি ডটত ক্লিক কৰাৰ লগে লগে লগ ইন অপশ্যনত ক্লিক কৰিব লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছতে আপোনালোকৰ পেজখন খোল খাব এনেকুৱা ধৰণে আপোনালোকৰ যি মোবাইল নাম্বাৰ হয় মোবাইল নাম্বাৰ দি দিব ইয়াতে ওপৰতে মই দি দিছোঁ আপোনালোকে চাই থাকক মোবাইল নম্বৰ দিয়াৰ পিছতে আপোনালোকে ওৱান টাইম পাছৱৰ্ড ইট ক্ৰিছ হিয়াৰ টু গেট ওৱান টাইম পাছৱৰ্ড যিটো অপশ্যন আছে তাতে ক্লিক কৰি দিব তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত এটা অ' টি পি আহিব সেই অ' টি পিটো ইয়াতে বহাব ওৱান টাইম পাছৱৰ্ডটো বহোৱাৰ পিছত ছাবমিট অপশ্যনত ক্লিক কৰিব লগ ইন কৰিব পাৰে ছাবমিট অপশ্যনত ক্লিক কৰি দিব ছাবমিট অপশ্যন ক্লিক কৰি দিয়াৰ পিছতে ৱেইট কৰিব অলপ দেখিছে ল'ডিং হৈ গৈছে কালি গোটেই ছাৰ্ভাৰ ডাউন বা কিবা ডাউন হোৱা নাই ইয়াতে আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ যদি সেই বেংকৰ ডিটেইল ভুল আছে ইয়াতে শুধৰাই ল'ব পাৰিব আপডেট ৰেজিষ্ট্ৰেশ্যন ডাটাত ক্লিক কৰিলে বা আপোনালোকৰ একাউণ্ট নাম্বাৰ ভুল আছে নেম ভুল আছে সেইবোৰ শুধৰাব পাৰিব তাৰপিছতে আপলোড প্লেণ্টেশ্যন ইমেজ দেখিবলৈ পাইছে ইয়াতে ক্লিক কৰিব আপলোড প্লেণ্টেশ্যন ইমেজত ক্লিক কৰাৰ পিছতেই আপোনালোকে ইয়াতে কি কৰিব প্লেন নেম অৰ্থাৎ গছজোপাৰ নাম আপোনালোকে ইয়াতে চ'চ কৰিব লাগিব তাত ক্লিক কৰিলে আপোনালোকে ইয়াতে আজাৰ অৰ্জুন এনেকৈ ঢেৰ গছৰ নাম পাব আপোনালোকে যি গছ ৰুইছে সেই গছজোপাৰ ইয়াত নামটো চিলেক্ট কৰিব লাগিব তাৰপিছত চৰ্চ ফ্ৰাইলত ক্লিক কৰিব লাগিব চৰ্চ ফ্ৰাইলত ক্লিক কৰাৰ পিছত আপোনালোকে ইমেজ চিলেক্ট কৰিব যি ইমেজ বনাইছিলে ত' কালি মই কালি ভিডিঅ'টো দেখুৱাইছোঁ জিঅ'টেক ফটো কেনেকুৱা ধৰণে বনায় সেই ভিডিঅ'টো চাই ল'লে আপোনালোকে জিঅ'টেক ফটো বনাব পাৰিব তো মই ইয়াৰ পৰা ফটো আপলোড দিছোঁ দেখিছে ইয়াত ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছতে আপোনালোকৰ ইয়াত আপলোড হৈ গৈছে আপলোড হোৱাৰ পিছত ইয়াত দেখিছে দেখুৱাই দিব আপোনালোকৰ ইয়াত মহাগণী ইয়াত দুজোপা মই আপলোড দিয়া দেখুৱাই দিছোঁ ইয়াতে এনেকুৱা ধৰণে আপোনালোকেও দেখুৱাব পাৰে আপোনালোকে এনেকুৱা ধৰণে আপলোড দিব পাৰে ডাউনলোড ইয়াতে আপোনালোকে চাৰ্টিফিকেটখনো ডাউনলোড কৰিব পাৰে ইয়াত দেখিছে ডাউনলোড প্লিজ চাৰ্টিফিকেট ডাউনলোড এগেইন নত ক্লিক কৰিলে আপোনালোকৰ চাৰ্টিফিকেটখন ডাউনলোড হ'ব থ্ৰেডত ক্লিক কৰি আপোনালোকে ডাউনলোড অপশ্যনত ক্লিক কৰিলে ইয়াতে আপোনালোকৰ চাৰ্টিফিকেটখনো দেখিবলৈ পাব ইয়াত দেখিছে এনেকুৱা ধৰণে আপোনালোকে ডাউনলোড কৰিব পাৰে আপোনালোকৰ চাৰ্টিফিকেট বহুতে সুধি আছে যে তেওঁলোকৰ কি হৈছে প্লেন আইডি পোৱা নাই প্লেন আইডিৰ সমস্যা বহুতৰ যে ফটো আপলোড দিয়াৰ পিছতেই প্লা প্লেণ্ট আইডি প্লান্ত আই ডি যিটো হয় সেইটো পোৱা নাই তেওঁলোকে তাৰ কাৰণে কি কৰিব লাগিব অমিত বৃক্ষ যিটো ৱেবচাইট এ বি এ ডট আছাম ডট জি অ' ভি ডট ইন বুলি ছাৰ্চ কৰিলে যিটো ৱেবছাইট হয় ইয়াতে ওপৰতে এটা মোবাইল নাম্বাৰ দিয়া আছে দেখিবলৈ পাইছে জিৰ' থ্ৰী ছিক্স ওৱান টু চেভেন টু ফ'ৰ জিৰ' থ্ৰী ছিক্স ওৱান টু চেভেন টু ফ'ৰ ট্ৰিপুল টু এই নাম্বাৰটোত আপোনালোকে ক্ল কল কৰিলে আপোনালোকক আপোনালোকে কথা পাতি ল'ব পাৰে কিহৰ কাৰণে আপোনালোকে প্লেণ্ট আই ডি বা প্লান্ত আইডিটো পোৱা নাই তো এই নাম্বাৰত কল কৰিলে বহুতে কল কৰোঁতে বহুতে সমস্যা বহুতো সমস্যাৰ সমাধান হৈছে বহুতৰে তো আপোনালোকে কল কৰি এই নাম্বাৰটোত চাব পাৰে আপোনালোকৰ প্লান্ত আইডি পাব আৰু কি কি সমস্যাৰ সন্মুখীন হৈছে আপোনালোকে ইয়াতে জনাব পাৰে কালি বহুতো সমস্যা হৈছিলে তো আজি আপোনালোকে আপলোড দিয়ক কেনেকুৱা ধৰণে ত' এই নাম্বাৰটোত আপোনালোকে কল কৰি চাওক আপোনালোকৰ প্লান আই দি পোৱা নাই কিবা সমস্যা হৈছে চেলফি আপলোড পাঁচ কপি হৈ গৈছে আপোনালোকৰ বা দু কপি হৈছে এক কপি হৈছে আপোনালোকে যি সমস্যাৰ সন্মুখীন হৈছে এই নাম্বাৰটোত কল কৰক তো ভিডিঅ'টোৰ জৰিয়তে মানেই জনাবলগীয়া আছিল যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিবলৈ নাপাহৰিব যদি সেই চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাই কৰি কাষৰ বেলেগটো প্ৰেছ কৰিবলৈ নাপাহৰিব ধন্যবাদ